আকৌ দেশত কোভিডৰ নতুন ভেৰিয়েণ্ট। শেহতীয়াকৈ 21 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1। ইয়াৰে গোৱাৰ 19 গৰাকী লোকলৈ JN.1 সংক্ৰমিত হোৱাৰ বিপৰীতে মহাৰাষ্ট্ৰ আৰু কেৰালাত এজন লোকলৈ সংক্ৰমিত হৈছে JN.1 ভেৰিয়েণ্ট। শেহতীয়াকৈ দেশত কোভিডত মৃত্যুৰ সংখ্যা 7 জনলৈ বৃদ্ধি পাইছে। 24 ঘণ্টাত দেশত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 142 জন লোক। মঙলবাৰৰ দিনটোত কৰ্ণাটকত কোভিডত এজনৰ মৃত্যু হয়। বৰ্তমান কোভিডত সক্ৰিয় ৰোগীৰ সংখ্যা 1970 জন। 9 দিনত দেশত আক্ৰান্তৰ সংখ্যা 2 গুণলৈ বৃদ্ধি পাইছে। একে সময়তে কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ সৃষ্টি হৈছে আতংকৰ, কাৰণ কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 অধিক সংক্ৰামক, অধিক মাৰাত্মক। JN.1 চাব ভেৰিয়েণ্টৰ BA.2.86ৰ পৰা উৎপত্তি হৈছে। JN.1ৰ সংক্ৰমণ প্ৰবল। JN.1ে অতিক্ৰম কৰিব পাৰে ৰোগ প্ৰতিৰোধ ক্ষমতা। জ্বৰ, চৰ্দি, কাহ, ডিঙি, মূৰৰ বিষেই JN.1ৰ প্ৰাথমিক লক্ষণ। উশাহ নিশাহত কষ্ট পাব পাৰে। ভেকচিন লোৱা লোককো আক্ৰমণ কৰিব JN.1ে। পূৰ্বতে কোভিড হোৱা লোককো কৰিব আক্ৰমণ। আৰু দেশৰ JN.1 ভেৰিয়েণ্ট ধৰা পৰাৰ পাছতে তৎপৰ হৈ উঠিছে কেন্দ্ৰীয় চৰকাৰ। কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ বৈঠকত বহিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী। কোভিডক লৈ ৰাজ্যক আতংকিত নহবলৈ আহ্বান জনোৱাৰ লগতে ৰাজ্যসমূহক জাৰি কৰিছে কেইবাটাও নিৰ্দেশনা। কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ ৰাজ্যত জিলাভিত্তিক পৰ্যবেক্ষণ প্ৰতিবেদনৰ পৰামৰ্শ দিছে কেন্দ্ৰই। আক্ৰান্ত লোকৰ RT-PCR পৰীক্ষণৰ পৰামৰ্শ, পজিটিভ লোকৰ নমুনাৰ জিনম ছিকুৱেঞ্চিঙৰো পৰামৰ্শ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ। একে সময়তে ৰাজ্য চৰকাৰসমূহক 3 মাহৰ মূৰে মূৰে দিয়া হৈছে মক ড্ৰিলৰ নিৰ্দেশ। ইতিমধ্যে কৰোণাৰ নতুন JN.1 ভেৰিয়েণ্টক লৈ সতৰ্কবাণী জাৰি কৰিছে WHO-এ। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। আকৌ দেশত কোভিডৰ নতুন ভেৰিয়েণ্ট। শেহতীয়াকৈ 21 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1। ইয়াৰে গোৱাৰ 19 গৰাকী লোকলৈ JN.1 সংক্ৰমিত হোৱাৰ বিপৰীতে মহাৰাষ্ট্ৰ আৰু কেৰালাত এজন লোকলৈ সংক্ৰমিত হৈছে JN.1 ভেৰিয়েণ্ট। শেহতীয়াকৈ দেশত কোভিডত মৃত্যুৰ সংখ্যা 7 জনলৈ বৃদ্ধি পাইছে। 24 ঘণ্টাত দেশত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 142 জন লোক। মঙলবাৰৰ দিনটোত কৰ্ণাটকত কোভিডত এজনৰ মৃত্যু হয়। বৰ্তমান কোভিডত সক্ৰিয় ৰোগীৰ সংখ্যা 1970 জন। 9 দিনত দেশত আক্ৰান্তৰ সংখ্যা 2 গুণলৈ বৃদ্ধি পাইছে। একে সময়তে কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ সৃষ্টি হৈছে আতংকৰ, কাৰণ কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 অধিক সংক্ৰামক, অধিক মাৰাত্মক। JN.1 চাব ভেৰিয়েণ্টৰ BA.2.86ৰ পৰা উৎপত্তি হৈছে। JN.1ৰ সংক্ৰমণ প্ৰবল। JN.1ে অতিক্ৰম কৰিব পাৰে ৰোগ প্ৰতিৰোধ ক্ষমতা। জ্বৰ, চৰ্দি, কাহ, ডিঙি, মূৰৰ বিষেই JN.1ৰ প্ৰাথমিক লক্ষণ। উশাহ নিশাহত কষ্ট পাব পাৰে। ভেকচিন লোৱা লোককো আক্ৰমণ কৰিব JN.1ে। পূৰ্বতে কোভিড হোৱা লোককো কৰিব আক্ৰমণ। আৰু দেশৰ JN.1 ভেৰিয়েণ্ট ধৰা পৰাৰ পাছতে তৎপৰ হৈ উঠিছে কেন্দ্ৰীয় চৰকাৰ। কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ বৈঠকত বহিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী। কোভিডক লৈ ৰাজ্যক আতংকিত নহবলৈ আহ্বান জনোৱাৰ লগতে ৰাজ্যসমূহক জাৰি কৰিছে কেইবাটাও নিৰ্দেশনা। কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ ৰাজ্যত জিলাভিত্তিক পৰ্যবেক্ষণ প্ৰতিবেদনৰ পৰামৰ্শ দিছে কেন্দ্ৰই। আক্ৰান্ত লোকৰ RT-PCR পৰীক্ষণৰ পৰামৰ্শ, পজিটিভ লোকৰ নমুনাৰ জিনম ছিকুৱেঞ্চিঙৰো পৰামৰ্শ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ। একে সময়তে ৰাজ্য চৰকাৰসমূহক 3 মাহৰ মূৰে মূৰে দিয়া হৈছে মক ড্ৰিলৰ নিৰ্দেশ। ইতিমধ্যে কৰোণাৰ নতুন JN.1 ভেৰিয়েণ্টক লৈ সতৰ্কবাণী জাৰি কৰিছে WHO-এ। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট।